হয় মই এতিয়া হৰিনাম গাম বুলি ভাবিছোঁ আৰু যিহেতু হয় মই ইয়াতে ৰং দি আছোঁ বৰ্তমানে কাম কৰি আছোঁ আমাৰ এখেতে শিকা আছে আমাৰ ককা গুৰু এয়া আমাক শিকা আছে সকলো আৰু মই এতিয়া হৰিনাম গাম বুলি হৈছোঁ নমস্কাৰ পোনপ্ৰথমে আপোনালোকক মই নমস্কাৰ জ্ঞাপন কৰিছোঁ আপোনালোক ইমান ধুনীয়াকৈ অহা জিতু চুতীয়া হয় আপোনালোক অহাৰ বাবে মই নমস্কাৰ জ্ঞাপন কৰিছোঁ কৃষ্ণ শিৰতে থাপিলো সংকট শিৰোমণি কণ্ঠতে থাপিলো নাম হৃদয়ত থাপিলো দুয়োজনা গুৰু যেতিয়াই বিচাৰো পাম ও ৰাম ৰাম গুৰু আমাৰ প্ৰাণৰে প্ৰাণ শিৰতে থাপিলো শংকৰ শিৰোমণি কণ্ঠতে থাপিলো নাম হৃদয়ত থাপিলো দুয়োজনা গুৰু যেতিয়াই বিচাৰো পাম ও ৰাম ৰাম গুৰু আমাৰ প্ৰাণৰে প্ৰাণ ধন্যবাদ কেতিয়াবা শিকি আছো মই সৰুৰ পৰা গান শিকি আছো নাই মই নিজেই শিকিছোঁ কিহত কিহত চাই মই মোবাইলতে চাই শিকিছোঁ গান মানে তেনেকৈ তুমি শুনি শুনি হয় মই শুনি শুনি গাই আছোঁ আৰু এটা গাই আৰু মই এটি বাবুদামৰ গীতটি গাইছোঁ ঐ পেডেল মাৰি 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 উভতি চাইকেল চলাই যাম পদূলি আদি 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 উভতি তোমাৰ ঘৰ পাম পদূলি মূৰতে গৈ তোমালৈ বাটে চাম ঘৰলৈ মাতিলা মোক ভিতৰলৈ সোমাই যাম পদূলি এৰি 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 উভতি তোমাৰ ঘৰ পাম পদূলি এৰি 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 উভতি তোমাৰ ঘৰ পাম তুমি কোৱাচোন তুমি কিহলৈকে পঢ়ি আছা মই ছেকেণ্ড ইয়াৰ পাছ কৰিছোঁ ইয়াত এবছৰ মই ছেকেণ্ড ইয়াৰ পাছ কৰি ৰখি দিছোঁ মানে মই মেকানিকেল পঢ়িম বুলি ভাবি আছোঁ এতিয়া বৰ্তমান ক'ত পঢ়ি আছে মই দুবিয়া হাই ছেকেণ্ডেৰী পঢ়িছিলোঁ এতিয়া মই নাই মানে পঢ়া নাই বৰ্তমান এতিয়া মই মেকানিকেল পঢ়িম আৰু ঘৰৰ অৱস্থা কেনেকুৱা দেউতা কি কৰে দেউতাই কাৰেণ্টৰ কাম কৰে আৰু ময়ো তাৰ লগতে কাৰেণ্টৰ কাম কৰোঁ আৰু লগতে তুমি এই ৰং দিয়া হয় ৰং চং এই অকণমান শিকি আছোঁ তাৰমানে বিভিন্ন কাম কৰিও তুমি সংগীত চৰ্চাটো হয় হয় মূলতঃ তুমি সংগীত চৰ্চাটো কিহৰ ক'ৰ পৰা বেছিকৈ আয়ত্ত কৰিছা মোৰ মায়েও মাজে মাজে সংগীত গাই থাকে মই শুনো আৰু মোক সকলোৱে সহায় কৰে ঘৰ মানুহে কয় তই গান গা আৰু য'ত য'ত ফাংচন হয় মই যাওঁ তাত গান গাওঁ সকলোৱে কয় গাঁৱৰ মানুহে উৎসাহ দিয়ে সকলোৱে সহায় কৰে মোক আৰু মিউজিকৰ তাল এইবিলাক কেনেকৈ মিলাই সেইবোৰ ক'ৰ পৰা এইবিলাক মই নিজে মোবাইলত চাই চাই পেলাই অকণমান হেৰি কৰি আছোঁ বা মিউজিচিয়ানৰ লগত যদি তোমাক গাব দিয়ে হয় তেতিয়া পাৰিব নাই আমাৰ মিউজিচিয়ানৰ লগত গাওঁৱেই গোৱা ন হয় তোমাৰ ইমান ধুনীয়া কণ্ঠ আৰু এটা বন্ধুসকলে শুনিবলৈ পালে ভাল পাব হয় হয় হৰিনাম বা কিবা এটা মই কৈ এটি মানে শ্ৰীমন্ত শংকৰদেৱৰ এটি বৰগীত গাইছোঁ গুৰু ব্ৰহ্মা গুৰু বিষ্ণু গুৰু দেৱ মহেশ্বৰম গুৰু সাক্ষাৎ পৰম ব্ৰহ্মা তস্মৈ শ্ৰী গুৰুৱে নমঃ তস্মৈ শ্ৰী গুৰুৱে নমঃ তেনেহ'লে বিহু শুনি বহুতে ভাল পায় ন বিহু এটা গান গাই দিয়া নমস্কাৰ মই এতিয়া বিহু গীত গাইছোঁ ঐ মৰমত মাতিছোঁ অ তোমাক জানে মণি অ তুমি মোৰ বুকুৰে হীৰা বাখৰ মণি ও মৰমত মাতিছোঁ তোমাক জানে মণি তুমি মোৰ বুকুৰে হীৰা বাখৰ মণি অ কতেনো গৈ আছিলা বিচাৰি মোক ফুৰাৰা কতেনো গৈ আছিলা বিচাৰি মোক ফুৰাৰা জানো ঐ কিয়নো তুমি মোক বলিয়া কৰিলা জানো ঐ কিয়নো তুমি মোক বলিয়া কৰিলা
ঠিক আছে বন্ধু সকলে শুনি ভাল পাওলি ভাবিছো হয় সকলো বনে মম সেনা দিবল কবা সকলো সকলোয়ে যাতে চ্যানেল লাইক করিব কমেন্ট করিব আৰু শেয়ার করিব যিমান পারে আৰু সকলোয়ে এই অনুষ্ঠানটোলৈ আহিব বুলি মই আশা কৰিছো ধন্যবাদ।